হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইফ ডিএল ইউটিউব চেনেললৈ। ফ্ৰেণ্ডছসকল, আজি আমি আপোনালোকলৈ লৈ আহিছোঁ যিসকল ব্যক্তিয়ে এতিয়ালৈকে আধাৰ কাৰ্ড বনোৱা নাই সেই সকলো ব্যক্তিৰ বাবে এটা ডাঙৰ খবৰ। সেই সকল ব্যক্তিৰ বিপদ হ'ব পাৰে। বন্ধু বান্ধৱীসকল, কিয় বিপদ হ'ব পাৰে আৰু কি ডাঙৰ খবৰ, সেই বিষয়ে আজি আমাৰ এই ভিডিঅ'টোত আপোনালোকক জনাম। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দৰে এটি সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ। যদি এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মোৰ এই ডিজিটেল লাইফ ডিএল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত যেতিয়া ভিডিঅ' আপলোড কৰিম, লগে লগে আপোনালোকৰ মোবাইলত ন'টিফিকেশ্যন বাজি উঠিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। তো বন্ধু বান্ধৱীসকল, বলক পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো হৈছে যে যিসকল ব্যক্তিয়ে এতিয়ালৈকে আধাৰ কাৰ্ড বনোৱা নাই সেই ব্যক্তিসকলৰ বাবে এইটো এটা ডাঙৰ খবৰ, এইটো এটা গুৰুত্বপূৰ্ণ খবৰ, এইটো এটা বিগ ব্ৰেকিং নিউজ। কিয়নো তেখেতসকলৰ বিপদ হ'ব পাৰে, তেখেতসকলক ভোটাৰ আইডি কাৰ্ডৰ পৰা নাম কাট খাই যাব পাৰে। বন্ধু বান্ধৱীসকল, ভাৰত চৰকাৰ তথা কেন্দ্ৰীয় কেবিনেটে এটা সিদ্ধান্ত লৈছে যে ভাৰতবৰ্ষত যিমান ভোটাৰ আছে সকলো ভোটাৰে তেখেতসকলৰ আধাৰ কাৰ্ডৰ লগত ভোটাৰ আই ডি কাৰ্ডখনৰ লিংক কৰিব লাগিব। তো বন্ধু বান্ধৱসকল, এইটো এটা গুৰুত্বপূৰ্ণ খবৰ। যিমান ভোটাৰ আছে ভাৰতবৰ্ষত সকলোৱে আধাৰ কাৰ্ডৰ লগত ভোটাৰ আই ডি কাৰ্ডৰ লিংক কৰাটো বাধ্যতামূলক কৰিছে। আৰু সেইকাৰণে যিহেতু আপোনাৰ ওচৰত আধাৰ কাৰ্ড থাকিব লাগিব, যিহেতু আপুনি এজন ভোটাৰ আৰু ভোটাৰ হ'লে আধাৰ কাৰ্ডটো থাকিবই লাগিব, আৰু আধাৰ কাৰ্ড থাকিলে ভোটাৰ কাৰ্ডৰ লগত আপুনি লিংক কৰাব পাৰিব। যদি আপোনাৰ আধাৰ কাৰ্ড নাথাকে তেতিয়াহ'লে আপুনি কেনেকৈ লিংক কৰাব? গতিকে যিসকলে বনোৱা নাই আধাৰ কাৰ্ড এতিয়ালৈকে, তেখেতসকলৰ বাবে এটা ডাঙৰ খবৰ এইটো, কিয়নো আধাৰ কাৰ্ডৰ লগত ভোটাৰ আই ডি লিংক কৰা হ'ব। আৰু যিসকলে বনোৱা নাই, অতি সোনকালে আপোনালোকে নিয়াৰেষ্ট আধাৰ চেণ্টাৰত গৈ আপোনালোকে আধাৰ কাৰ্ডটো বনাই লওক, কিয়নো অতি সোনকালেই আধাৰ কাৰ্ডৰ লগত ভোটাৰ আই ডি লিংক কৰাটো কাম আৰম্ভ হৈ যাব। গতিকে আপোনালোকৰ যিসকলে বনোৱা নাই তেখেতসকলৰ বাবে এটা ডাঙৰ বিপদ হ'ব পাৰে। গতিকে যিমান পাৰে সোনকালে আপোনালোকে আধাৰ কাৰ্ডটো বনাই লওক। কেন্দ্ৰীয় কেবিনেটে এটা সিদ্ধান্ত লৈছে যে আধাৰ কাৰ্ডৰ লগত ভোটাৰ আই ডি কাৰ্ডৰ লিংক কৰাটো বাধ্যতামূলক। গতিকে যিমান ভোটাৰ আছে ভাৰতবৰ্ষত সকলোৱে আধাৰ কাৰ্ড বনাব লাগিব আৰু সকলোৰে আধাৰ কাৰ্ডৰ লগত ভোটাৰ আই ডি কাৰ্ডৰ লিংক কৰাব লাগিব। তো বন্ধু বান্ধৱীসকল, আজিৰ এই খবৰ বিষয়টো এইটোৱে আছিলে যে যিসকলে এতিয়ালৈকে আধাৰ কাৰ্ড বনোৱা নাই তেখেতসকলে অতি সোনকালে আধাৰ কাৰ্ড বনাই লওক, নহ'লে আপোনালোকৰ বিপদ হ'ব পাৰে, আপোনালোকৰ ভোটাৰ তালিকাৰ পৰা নাম কাট খাই যাব পাৰে। যিমান ভোটাৰ আছে ভাৰতবৰ্ষত সকলোৱে আধাৰ কাৰ্ড বনোৱাটো বাধ্যতামূলক, গতিকে আধাৰ কাৰ্ড বনোৱাটো বাধ্যতামূলক, আপোনালোকে আধাৰ কাৰ্ডটো বনাই লওক, নহ'লে আপোনাৰ ভোটাৰ আই ডিৰ পৰা আপোনালোকৰ নাম কাট খাব। আধাৰ কাৰ্ড এটা অতি জৰুৰী, অতি লাগতিয়াল বস্তু হৈ পৰিছে ভাৰতবৰ্ষত। সকলো ক্ষেত্ৰতে আধাৰ কাৰ্ডৰ প্ৰয়োজন হয়। আৰু আপোনালোকে এতিয়ালৈকে যদি আধাৰ কাৰ্ডটো বনোৱা নাই তেতিয়াহ'লে নিয়াৰেষ্ট আধাৰ চেণ্টাৰত গৈ অতি সোনকালে প্ৰয়োজনীয় নথিপত্ৰ দি আপুনি আপোনাৰ আধাৰ কাৰ্ডখন বনাই লওক। আৰু গুৰুত্বপূৰ্ণ খবৰটো এইটোৱে হ'ল যে কেন্দ্ৰীয় কেবিনেটে সিদ্ধান্ত লৈছে যে যিমান ভোটাৰ আছে ভাৰতবৰ্ষত সকলোৰে ভোটাৰ আই ডিৰ লগত আধাৰ কাৰ্ডৰ লিংক কৰাটো বাধ্যতামূলক কৰিছে। গতিকে আপোনালোকে যিসকলে আধাৰ কাৰ্ড বনোৱা নাই এতিয়ালৈকে আপোনালোকে আধাৰ কাৰ্ডটো বনাই লওক। তো বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টোৰ মূল বিষয়বস্তু এইটো আছিলে। যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' লিংকটো শ্বেয়াৰ কৰক আৰু সকলোকে জানিবলৈ সুযোগ দিয়ক। শেষত আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ, যদি মোৰ চেনেলটো এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা ঘণ্টা বটনটো টিপি দিয়ক প্রতিটি ভিডিওর নোটিফিকেশন পোৱাৰ বাবে। তো আজিলৈ ইমানেই। থ্যাংক ইউ, বাই বাই, লগ পাম নতুন এটা ভিডিওর সৈতে।